নমস্কাৰ ৰাজ্যৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈছো আপোনালোকৰ মাজলৈ ভেটো সম্পূৰ্ণ আগলৈ চাই থাকিব বন্ধুসকল আপোনালোকৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আপোনালোকৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে অৱেক তথ্য আপোনালোকে এই ভেটোৰ মাধ্যমত জানিব পাৰিব লগতে যিসকল চৰকাৰী কৰ্মচাৰী আছে তেওঁলোকে এই গুৰুত্বপূৰ্ণ খবৰটো চাব চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধি হ'ব অৱেক তথ্য আপোনালোকে এই ভেটোৰ মাধ্যমত জানিব পাৰিব আনহাতে যদি আপোনালোকৰ বেংকৰ একাউণ্ট আছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব কেইবাটাও বেংকৰ তৰফৰ পৰা আপোনালোকৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে লগতে বন্ধুসকল অৰুণোদয় আঁচনিত টকা যদি আপোনালোকে কেইবাটাও ইনষ্টলমেণ্টৰ জৰিয়তে লাভ কৰিছিলে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব পুনৰবাৰ আপোনালোকে টকা লাভ কৰিব বন্ধুসকল ডিচেম্বৰতে পুনৰবাৰ অৰুণোদয় আঁচনিত টকা লাভ কৰিব আপোনালোকে জানিব পাৰিব কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ সৈতে অৱেক তথ্য জনাৰ সৈতে এটা ৰিকুৱেষ্ট যদি আপুনি অনলাইন হিচাপ ইউটিউব চেনেলত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ গুৰুত্বপূৰ্ণ খবৰটো হৈছে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ কাৰণে বন্ধুসকল কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ কাৰণে এখনকৈ ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে যিসকল কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আছে তেওঁলোকে এই গুৰুত্বপূৰ্ণ খবৰটো এবাৰ মন দি চাব আপোনালোকৰ দৰমহা বৃদ্ধি হ'ব বন্ধুসকল পুনৰবাৰ আপোনালোকৰ দৰমহা বৃদ্ধি হ'ব নতুন বছৰৰ চৰকাৰী কৰ্মচাৰীলৈ ভাল খবৰ আহিছে বাম্পাৰ বেতন বৃদ্ধিৰ খবৰ আহিছে বন্ধুসকল ডাঙৰ সিদ্ধান্ত লোৱাৰ দিশে কেন্দ্ৰীয় চৰকাৰ নতুন বছৰত পুনৰ ডাঙৰ উপহাৰ লাভ কৰিবলৈ আগবাঢ়িছে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকল আকৌ ভাল খবৰ আহিছে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীলৈ প্ৰথমে ডি এ তাৰপিছত এইচ আৰ এ আৰু টি এ ইয়াৰ পিছত নতুন বছৰত পুনৰ ডাঙৰ উপহাৰ লাভ কৰিবলৈ আগবাঢ়িছে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকল 2022 চনত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বেতন বাঢ়িব সূত্ৰৰ খবৰ অনুসৰি কেন্দ্ৰ আৰু ৰাজ্য কৰ্মচাৰীৰ ফিটমেণ্ট ফেক্টৰ বাঢ়িব পাৰে কেন্দ্ৰীয় চৰকাৰে ফিটমেণ্ট ফেক্টৰ বঢ়াৰ লগে লগে নিম্নতম বেতনৰ বৃদ্ধি কৰিব পাৰে বুলি চৰ্চা চলি আহিছে কেন্দ্ৰীয় চৰকাৰৰ ওপৰত কৰ্মচাৰীসকলে দীৰ্ঘ সময় ধৰি দৰমহা বৃদ্ধিৰ আবেদন জনাই আহিছিল এতিয়া ফিটমেণ্ট ফেক্টৰ 2.57% পৰা 3.67% বৃদ্ধি হ'ব পাৰে আশা কৰা হৈছে যে 2022 চনত কেন্দ্ৰীয় বাজেট যি 1 ফেব্ৰুৱাৰীত সংসদত উত্থাপন কৰা হ'ব আৰু ইয়াৰ পূৰ্বে নৰেন্দ্ৰ মোদী চৰকাৰে কৰ্মচাৰীৰ ফিটমেণ্ট ফেক্টৰৰ ওপৰত সিদ্ধান্ত ল'ব পাৰে তাৰপিছতে নিম্নতম বেতন বৃদ্ধি হ'ব পাৰে চৰকাৰৰ কৰ্মচাৰীৰ ফিটমেণ্ট ফেক্টৰৰ ভিতৰত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অনুমোদন লাভ কৰিব বন্ধুসকল ৰাজ্যৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো আছে বেংকৰ গ্ৰাহকৰ কাৰণে যদি আপোনালোকৰ বেংকৰ একাউণ্ট আছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো এবাৰ মন দি চাব বেংকৰ গ্ৰাহকৰ কাৰণে এখনকৈ ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে যদি আপোনালোকে বেংকৰ পৰা লোন ল'ব বিচাৰে তেনেহ'লে আপোনালোকে এই গুৰুত্বপূৰ্ণ খবৰটো এবাৰ মন দি চাব বন্ধুসকল কোনবাৰ বেংকে আটাইতকৈ সস্তা ব্যক্তিগত ঋণ দিয়ে ইয়াতে আপোনালোকে পৰীক্ষা কৰিব পাৰিব যদি কাৰোবাক হঠাতে ধনৰ প্ৰয়োজন হয় আৰু কাৰোবাৰ পৰা টকা নাপায় তেনেহ'লে ব্যক্তিগত ঋণ এক বিকল্প হ'ব পাৰে বহুতো বেংক আছে যাৰ সুত অধিক কম আৰু বহুতো বেংকে আনকি প্ৰচেছিং নাছিলে লোৱা নাই যদি আপুনি ব্যক্তিগত ঋণ লোৱাৰ কথা ভাবি আছে আমি আপোনাক কিছুমান ভাল বিকল্পৰ বিষয়ে কৈছো আপুনি বেংকৰ বিষয়ে জনাৰ আগতে ধৰি লওক যে আপোনাক 5 লাখ টকাৰ ব্যক্তিগত ঋণৰ প্ৰয়োজন হৈছে যাতে আপুনি আপোনাৰ প্ৰয়োজনীয়তা পূৰণ কৰিব পাৰে অহা 5 বছৰত এই 5 লাখ টকা ঘূৰাই দিবলৈ গৈ আছে অৰ্থ হৈছে আপোনাক 5 বছৰৰ বাবে 5 লাখ টকাৰ ব্যক্তিগত ঋণৰ প্ৰয়োজন হৈছে বিভিন্ন বেংকৰ বৰ্তমানৰ সুতৰ হাৰত কিমানটা EMI সৃষ্টি কৰা হ'ব চাওক অকল প্ৰথমতে ইউনিয়ন বেংক অফ ইণ্ডিয়াই ব্যক্তিগত ঋণৰ বাবে 8.9% সুতৰ হাৰ আদায় কৰে আপোনাৰ EMI হ'ব 10,355 টকা চেণ্ট্ৰেল বেংক আৰু পাঞ্জাব নেশ্যনেল বেংকেও একে সুতৰ হাৰত ব্যক্তিগত ঋণ প্ৰদান কৰি আছে PNB প্ৰক্ৰিয়াকৰণ মাচুলকৰ ৰেহাই দিয়া হৈছে লগতে ইণ্ডিয়ান বেংকে বৰ্তমান সুলভ মূল্যত ব্যক্তিগত ঋণ লাভ কৰি আছে বেংকত ব্যক্তিগত ঋণৰ সুতৰ হাৰ 9.05% ই 10,391 টকা EMI কৰিব পাৰিব অকল বেংক অফ মহাৰাষ্ট্ৰ সস্তীয়া ব্যক্তিগত ঋণদাতাৰ তালিকাত বেংক অফ মহাৰাষ্ট্ৰ অন্তৰ্ভুক্ত আছে ব্যক্তিগত ঋণৰ ওপৰত ইয়াৰ বছৰি 9.45% সুতৰ হাৰ থাকিব বেংকৰ EMI হ'ব 10,489 টকা পাঞ্জাব এণ্ড চীন বেংক আৰু IDBI বেংক লগতে পাঞ্জাব এণ্ড চীন বেংক আৰু IDBI বেংকে ব্যক্তিগত ঋণৰ ওপৰত 9.5% সুতৰ হাৰত ঋণ আগবঢ়াইছে আপুনি 5 বছৰৰ বাবে 5 লাখ টকাৰ ব্যক্তিগত ঋণ লৈ আপুনি প্ৰতিমাহে 10,501 টকাৰ EMI দিব লাগিব লগতে ভাৰতীয় ষ্টেট বেংক দেশৰ সৰ্ববৃহৎ চৰকাৰী বেংক ষ্টেট বেংক অফ ইণ্ডিয়াই কম মূল্যত ব্যক্তিগত ঋণ প্ৰদান কৰি আছে বেংকে ব্যক্তিগত ঋণ লোৱাৰ ওপৰত প্ৰক্ৰিয়াকৰণ মাচুল লোৱা নাই বেংকৰ পৰা ঋণ লোৱাৰ বাৰ্ষিক সুতৰ হাৰ হৈছে 9.6% আপোনাৰ EMI হৈছে হ'ব 10,525 লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি এখন ডাঙৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে বন্ধুসকল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুভাৰম্ভ কৰিলে অসম মাইক্ৰ' ফাইনেন্স উদগনি আৰু ৰেহাই আঁচনি 2021ৰ ৰাজ্যখনৰ মহিলা সবলীকৰণৰ দিশত এক ডাঙৰ পদক্ষেপ হিচাপে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেজপুৰ কলেজিয়েট উচ্চ মাধ্যমিক বিদ্যালয় খেলপথাৰত আয়োজিত এক অনুষ্ঠানত অসম মাইক্ৰ' ফাইনেন্স উদগনি আৰু ৰেহাই আঁচনি 2021 শীৰ্ষক অভিলাষী আঁচনিখন আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে অনুষ্ঠানত মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন
ক্ষুদ্র বিত্তীয় প্রতিষ্ঠানের পর ঋণ গ্রহণ করা পাঁচগৰাকী মহিলাক প্রতীকী হিসাবে ঋণ রেহাইর চেক প্রদান করে আঁচনিখন শুভারম্ভ করে। রাজ্যখনে মোট 24 লাখ ঋণগ্রস্ত মহিলা উপকৃত হবলগিয়া এই আঁচনিখনের অধীনত শোণিতপুর জেলার 59,468 মহিলা প্রতিগৰাকীয়ে 16,000 টকাৰ পৰা 25,000 টকা পর্যন্ত ঋণ রেহাইর চেক লাভ করব। অনুষ্ঠানত ভাষণ প্রদান করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কয় যে রাজ্যর দুখিয়া ঋণগ্রস্ত মহিলাসকলক সকাহ দিয়ার বাবে সরকারে পদক্ষেপ গ্রহণ করব বলে নির্বাচন সময় প্রদান করা প্রতিশ্রুতি সরকার গঠনের 6 মাহৰ ভিতরতে আখরে আখরে পালন করবর বাবে অতিশয় গৌরবর কথা। সরকারের পদক্ষেপে দরিদ্র মহিলাসকলক এক দীর্ঘদিনিয়া দুশ্চিন্তার পৰা মুক্ত করার লগতে ন উদ্যমের গঠনমূলক কাম কাজতে নিয়োজিত করার প্রেরণা যোগাব বলে মন্তব্য করে। আজি শুভারম্ভ করে আঁচনিখনের প্রথম পর্যায়ত নিয়মিতভাবে ঋণ পরিশোধ করে থাকা প্রায় 11 লাখ মহিলার 25,000 টকা পর্যন্ত উদ্গনি আগবাড়া হব বলে উল্লেখ করে মুখ্যমন্ত্রীগুলো এই মহিলাসকলক ঋণের বাকি থাকা কিস্তি সমূহ নিয়মিতভাবে পরিশোধ করে যাবলে আহ্বান জানায়। এই আঁচনির অধীনত লাভ করা উদ্গনির ধনরাশি ঋণ পরিশোধের বাবে অন্যান্য কামত ব্যয় নকরবলে হিতাধিকারীসকলের প্রতি আহ্বান জানায়।